নজর নালগা এইটো তোর কারো নজরে নালগিব আর গম পাইছা না কাবাই লাইন মারি আছিল ভাল লাগা ভাল লাগা ভাবি আছিল আর ভাল নালগা হয়ে যাব ভাই কেনে সুন্দর বঢ়িয়া হ্যাঁ আদা খা মায়ে খাব দে আদা দুটাই আনছিল আৰু মামীৰ কাৰণে এইটো আছে এইটো খাব নাংগে দে কোন আহিব মধুস্মিতাৰ ঘৰত তুমি মোক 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 ওলাই দিব ঘৰৰ পৰা সেই আপি পাই সেই আপিকে ওলাই দিম ঘৰৰ পৰা বাপেকে চিনি পোৱা নাই ৰাখি আমাৰ মামাৰ লৰাই ধুনীয়াকে বঢ়িয়াকে ৰাখি শেষ আৰু সেই যে 3000 টকা দিছে পেটলা এতিয়া মই যাম জুৱেলাৰীৰ দোকানত আৰু 3000 টকা কি সোণা পাওঁ না হীৰা পাওঁ কিবা এটা কিনি আনো ডুপ্লিকেট যামেই এতিয়া মই ৰত্নাঞ্জলিত ইমানে বেছি সদায় মানুহ থাকে নহয় মই মানে ভিডিঅ' কৰিব খোজো কিন্তু মানুহৰ কাৰণে লাজো লাগে হ'ব দিয়ক আৰু আহক যিহেতু মোৰ বাজেট কম আৰু ইয়াতে কমতে পায় ন সেইকাৰণে বেলেগত যোৱা নাই অনলি ৰত্নাঞ্জলি আহক কাক কওঁ মোৰ চিনাকি বাজনী ক'ত গ'ল চিনাকি বাজনী ক'ত গ'ল এইফালে প্ৰত্যেকবাৰে মানে বায়ে ধুনীয়াকৈ দেখাই দিয়ে গতিকে আজিও বায়ে দেখাব ন বা মোৰ বাজেট 3000 হয় 3000ত গ'ল্ডৰ কিবা কম নে 3000 তুমি একো নাপাবা মাত্ৰ তুমি চিলভাৰ যিকোনো 3000 পাই যাবা ৰূপৰ পাম মানে হয় ৰূপৰ পাবা মোক এনেকুৱা পেটলাই মানে এনেকুৱা এটা পইচা দিছে যোনটো পইচাত নাম না ডায়মণ্ড পাম না মই গ'ল্ড পাম চিলভাৰ চিলভাৰ অলৰেডি আছে মোৰ ৰূপৰ হেৰি কি কয় পায়েল আছে ৰূপৰ চেইন আছে ৰূপৰ আঙুঠি আছে হ'ব দে আৰু কিবা লওক আৰু মই যেতিয়া আহিছোঁ তাৰে আগত মানে কাষ্টমাৰ আছিলে নেকলেচ চাই আছিলে গতিকে বায়ে ধুনীয়াকৈ ওলাই থৈ দিছে অলৰেডি সেইকাৰণে মই ভাবিলোঁ আপোনালোকক দেখাই দিওঁ যদি বিয়া বাৰু এতিয়া ছিজন চলি আছে ল'ব বিচাৰিব পাৰে নেকলেচ কিন্তু নেকলেচত মানে এডাল নেকলেচ মোৰ ইমান বেছি ভাল লাগিছে নহয় মই আপোনালোকক দেখাই আছোঁ চাব পাৰে পাট ডিজাইনৰ নেকলেচ কি ধুনীয়া লাগিছে মানে মজা লাগিব নতুন ডিজাইন নহয় এইটো হয় নতুন ডিজাইন আহিছে মজা লাগিছে আৰু ইয়াৰে কাণফুলি পাতো পাতৰ এটা পাত আছে চাওক এইটো নেকলেচ কিমান মানৰ পৰা ষ্টাৰ্টিং নেকলেচ বৰ্তমান এতিয়া 30000ৰ পৰা ষ্টাৰ্ট 30000 হয় আৰু এই পাতলটো কিমান এইটো তোমাৰ আহিব 85000 মুঠতে 30000ৰ পৰা নেকলেচ আৰম্ভ ইয়াৰ লগত ইয়াৰিং পাবনে ইয়াৰিংটো মেচিং কৰি দিম আমি আমাৰ ইয়াতে পাই যাবা সেইটো এক্সট্ৰা হ'বনে সেইটো এক্সট্ৰা হ'ব এক্সট্ৰা পেমেণ্ট এক্সট্ৰা হ'ব হয় কিন্তু নেকলেচবিলাক বিৰাট বেছি ধুনীয়া হয় এইবিলাক চিম্পল নেকলেচ আৰু হেভি হেভি আছে চিতাহাৰ আছে লগতে বহুত ধুনীয়া ধুনীয়া হেভি হেভি নেকলেচ আছে কিন্তু আপুনি বহুতে চিম্পলত ভাল পায় আজিকালি ধুনীয়াকৈ দাদাই মিঠাইও আনি দিলে চাহ ক'ত তেনেহ'লে মিঠাই আনিছে
আৰু সবতকে ডিমান্ডিং নেকলেছ কোনটো জালি সেট বুলি সকলোৱে বিচাৰি আহে জালি সেট বুলি কয় নেকি হয় হয় এটো জালি সেট তোমাৰ কাৰণ এটো জাল নেকি হয় এটো জালি জালি আছে যে সকলোৱে জালি সেট বুলিয়ে কয় মানে আচ্ছা তো জালি সেটৰ ডিমান্ড বেছি বলে ৰত্না অঞ্জলি দিয়াতে বলে জালি সেট জাল মাৰিব নালাগে আৰু এডাল দি জাল মাৰিব তো এয়া দেখা পাইছে লাইট ওয়েটৰ হয় কিন্তু দেখিব কাৰণে হেভি মানুহে গম নাপায় আপুনি কিমান গ্ৰামৰ পিন্ধি আছে হেভিয়ে লাগে তো চাওক বহুত ধুনীয়া আৰু মইতো বিয়া পাতিলে এনেকুৱাই কিনিব লাগিব দেখাত পুৰা হেভি কিন্তু লাইট ওয়েটৰ এক গ্ৰামত থাকিব কিন্তু এইটো নেকলেছ পুৰা পুৰা হেভি পিন্ধি আছো আৰু ইয়াতে গোটেইখিনিয়ে পায় চেইন পায় ৰেচলেট পায় কি কি পায় কৈ দিয়ক বা চেইন পাবা ব্ৰেচলেট ফিংগাৰ ৰিং জি বিচাৰা তাকেই পাই যাবা বেবীৰো পাব হয় পাবা বেবীৰো পাই বেবীৰো পাই যাবা খালি ৰত্নাঞ্জলিত আহিবা সকলো সুবিধাখিনি লৈ ল'বা একদম বঢ়িয়া আহিলে হল আৰু তিনিখন আছে ন হয় তিনিখন আছে এখন চানমাৰিত আছে আৰু এখন তোমাৰ ছিক্স মাইলত আছে ছিক্স মাইলত আছে আৰু এখন আছে খ্ৰীষ্টান বস্তি গতিকে য'তেই যায় যোনখনতে যায় আপোনালোকৰ সুবিধা মতে গ'লে হ'ল আৰু খাৰুবিলাক কিমানৰ পৰা ষ্টাৰ্টিং 150 পৰা পিয়ৰ গোল্ডৰ খাৰু পাই যাবা পিয়ৰ গোল্ড হয় হয় আৰু ওপৰত কি পাম ব্ৰঞ্জৰ ওপৰত গোল্ড কভাৰ গোল্ড কভাৰ ওকে আৰু এইফালে দেখা পাইছে ঝুমকা ঝুমকা বিলাক কিমান প্ৰাইছ বা কিমানৰ পৰা ষ্টাৰ্টিং ঝুমকা বিলাক তোমাৰ 50000 ৰ ভিতৰত পাই যাবা 50000 ৰ ভিতৰত হয় 50000 ৰ ভিতৰত ঝুমকা পাই যাবা ওপৰ এক্সট্ৰা ন হয় এইবিলাকো একেলগে হয় দেখা পাইছে ধুনীয়া ধুনীয়া ঝুমকা আছে বহুত বেলেগ বেলেগ ডিজাইনৰ এইবিলাক কিমানৰ পাবা এইবিলাক তোমাৰ 1,00,000-7,000 এনেকুৱা পৰি যাব মানে গ্ৰাম যিমান আছে আৰু ন ডিজাইন আৰু গ্ৰাম ৰত্নাঞ্জলিত যি লাগে চবেই পাব গতিকে ভাবিলো অলপ দেখাইও দিয়ক তেতিয়া আপোনালোকে দেখাও পাব জেন্টছৰ আছে লেডিজৰ আছে বেবীৰ আছে আৰু এটা নতুন কালেকশ্যন নেকি বা এইটো হয় হয় এইটো নতুন ডিজাইন আহিছে এইবোৰ কিমান বা হয় ইয়াৰ ৱেট আছে তোমাৰ 5.53 প্ৰাইচ হ'ব 48,000 হয় আৰু বেবীবিলাকৰ চেইনবিলাক কিমানৰ পৰা ষ্টাৰ্ট এইবিলাক তোমাৰ 22,000 পৰা ষ্টাৰ্ট তো মৰম লগা বেবীৰ কাৰণে আপুনি মৰম লগা চেইনো লৈ যাব পাৰে গ্ৰাম চাই দাম কৈছোৱে মই বোলে জেন্টছেও পিন্ধিব পাৰে লেডিজেও পিন্ধিব পাৰে কোনো কথা নাই আজিকালি ল'ৰা ছোৱালী সমান মোৰ ভাল লগা চেইনডাল দেখাই দিওঁ ৰ'ব মোৰ হ'বলগীয়াজনক মই এনেকুৱাই এডাল চেইন গিফ্ট দিম চাওক কিমান ধুনীয়া লাগিছে তাৰ গলত কিমান ভাল লাগিব ন আগতে মই পিন্ধি চাওঁ ৰ'ব তাক দিয়াৰ লগত এইবোৰ কিমান বা সিমান মানে সিমান মানে হ'ব লগতে তুমিও পিন্ধিব পাৰিবা ময়ো পিন্ধিব পাৰিম তাক দিছো মানে কি তুমি ময়ে পিন্ধিব পাৰিবা এইবোৰ চেইন আছে যিমান গ্ৰামৰ লাগে যি ডিজাইনৰ লাগে আহি পেলাই নিব পাৰে চাই মেলি আৰু বনাবও দিব পাৰে ন বনাবও দিব পাৰিব আৰু এইফালে জেম ষ্টোনছ এভেইলেবল আছে আপোনালোকক যদি লাগে ল'ব পাৰে আৰু পেটলে মোক যিটো পইচা দিছে সেইটোৰে মানে গোল্ডৰ বস্তু মই নাপাওঁ গতিকে মই ওপৰত গৈ আছো ওপৰত আছে ডায়মণ্ড আৰু চিলভাৰ ডায়মণ্ডটো বহুত কমৰ পৰাই পাই ষ্টাৰ্ট হয় বুলি মই জানো যদি পাওঁ সেইটো পইচাত পাওঁ তেতিয়াহ'লে ডায়মণ্ড ল'ম আৰু যদি নাপাওঁ তেতিয়াহ'লে ল'ম চিলভাৰ তো আহক
আৰু এতিয়া মই আহি গলো ডায়মন্ড সেকশনটোত আৰু এইফালে দেখা পাইছানে বাই ধুনীয়াকৈ পুৰা ৰিংবিলাক ওলাই থৈ দিছে আৰু মোৰ হাতত যিহেতু বাজেট 3000 গতিকে 3000 ৰিং পাম নে কিবা 3000 ৰিং নাপাবা এতিয়া নাপাম এটা কিনিছিলোঁ মই 5000ত কিনিছিলোঁ 5000কে 100 টকামান কম আছিল এতিয়া নাপাওঁ নহয় এইবিলাক এতিয়া 5000 নপোৱা এতিয়া আৰু সব বস্তুৰে দাম বাঢ়ি গৈছে ক'ত পাম আৰু কিমানৰ পৰা আৰম্ভ হৈছে এতিয়া বৰ্তমান 7500ৰ পৰা তোমাৰ ফিংগাৰ ৰিং ষ্টাৰ্ট এনেই অলপ কমৰ তাতকৈ কমত কি পাম মানে ডায়মণ্ডৰ তাতকে কমত 5000 তোমাৰ লকেট পাই যাবা লকেট পাম হয় লকেটটো দেখাই দিওঁচোন ঠিক লকেট ন হয় লকেট বিলাক মানে পাই আৰু ন লকেট বিলাক পাই 5000 আৰু নিজৰ নামৰটো ল'ব পাৰে ন এটো আৰু নিজৰ নামৰটো আপোনাৰ তোমাৰ অৰ্ডাৰ দিব লাগিব অৰ্ডাৰ দিব লাগিব তো মোৰ এটা আছে মই লৈছিলোঁ ইয়াৰ পৰা এটো দেখা পাইছে এম ইয়াৰ পৰাই লৈ এটো ডায়মণ্ডৰ আছিলে বহুত ধুনীয়া গতিকে লকেট নলওঁ ৰিংটো নাপায় আৰু এক্লেছ এক্লেছ আহিছেনে আহিছে আহিছে এইটো গম পালেই মোৰ বাজেটৰ বাহিৰত যিটো বস্তু ল'ব খুজিছিলোঁ গতিকে একো নাই আপোনালোকৰ সুবিধা হৈ যাব যদি মই অলপ বেলেগ বস্তু দেখাই দিওঁ এইফালে দেখা পাইছে ধুনীয়াকৈ পূৰা নেকলেছ আছে আৰু বহুত ধুনীয়া ধুনীয়া ডিজাইনৰ একদম নেকলেছ কি ধুনীয়া নেকলেছবিলাক কিমানৰ পৰা ষ্টাৰ্টিং বা হয় নেকলেছবিলাক 65ৰ পৰা ষ্টাৰ্ট হয় 65ৰ পৰা একদম আপ টু লাখ টু লাখ টকা আৰু এইফালে আছে মংগলসূত্ৰ বহুত ধুনীয়া ধুনীয়া একদম কিউট কিউট দেখিছে নাই বহুত মৰম লগা কিমান দাম এইবিলাক তোমাৰ 32000ৰ পৰা ষ্টাৰ্ট হয় 32 তাৰ মূলত আছে 3000 টকা গতিকে মই এবাৰ যাম চিলভাৰ ছেকশ্যন সেইফালে আছে গতিকে এইবিলাক সামৰি থৈ দিয়ক আৰু বা আপুনি ৰাখি পিন্ধালে নাই যে হয় মই পিন্ধাইছোঁ দিয়া কি পালে কি পালে পইচা পাইছোঁ আৰু মানে মই ডায়মণ্ড ছেকশ্যন কৃষ্ণা ডায়মণ্ড আৰু এইফালে চিলভাৰ জিলাৰা চিলভাৰ চিলভাৰটো চাগে মোৰ বাজেটৰ আহিব পাৰে অলপ চিলভাৰ চাই লওঁ আৰু এতিয়া আহক এইফালে বা কৃষ্ণা ডায়মণ্ডৰ পৰা জিলাৰালৈকে লৈ আহিছোঁ এতিয়া কিমানৰ পৰা ষ্টাৰ্টিং এতিয়া বৰ্তমান 400ৰ পৰা ষ্টাৰ্ট 400ৰ পৰা মানে ডায়মণ্ড যেনে লাগে ন হয় হয় ডায়মণ্ড যেনে পিন্ধে আপোনাক কোনে ক'ব চিলভাৰৰ ইমান ধুনীয়া ৰূপৰ চেইন লগত আছে লকেট খাবাইছে কি ধুনীয়া ধুনীয়া ৰূপৰ এইবিলাক কিমান বা এইবিলাক তোমাৰ 1500ৰ পৰা ষ্টাৰ্ট তো চাব পাৰে ইমান ধুনীয়া লাগিছে মানে আৰু যদি মই একো নলওঁ মোৰ ফেভৰেট বস্তু এটা পাইছোঁ এইটো হৈছে হাতী চাওক গণেশ ভক্ত গতিকে হাতীৰ এটা ৰিং পাইছোঁ ধুনীয়া একদম আৰু আজি পূৰ্ণিমা হয় ৰাখী পূৰ্ণিমা শুভ দিন গতিকে মই এইটো লৈ যাম বেছি দাম নহয় এইটো কিমান লিখা আছে 480 টকা মোক কমতে দিবনে অকণমান ঠিক আছে আৰু এইফালে নেকলেছ উলিয়াই দিছে আৰু এইবোৰ হৈছে ৰূপৰ নেকলেছ আৰু ৰূপৰ নেকলেছ বুলি যদি মানে আপুনি যদি পিন্ধে ৰূপৰ নেকলেছ মানুহে কিন্তু ডায়মণ্ডৰ বুলিয়েই ক'ব কাৰণ গোটেইখিনি ৰিং হওক চেইন হওক বা ব্ৰেচলেট হওক বা নেকলেছ হওক গোটেইখিনি চিলভাৰৰ বস্তু একদম পুৰা ডায়মণ্ডৰ নিচিনা লাগিছে ইমান ধুনীয়া বনাইছে ন হয় হয় কিমান এইবোৰ দামবিলাক এইবিলাক ষ্টাৰ্টিং তোমাৰ 7000ৰ পৰা 7000ৰ পৰা পাই যাব মানে ডিজাইনবিলাক বেলেগ বেলেগ ধৰণে দামবিলাকো বেলেগ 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 আপোনালোকে দেখা পালে সেইফালে ডায়মণ্ড মানে কৃষ্ণা ডায়মণ্ড এইফালে চিলভাৰ জিলাৰ আৰু এইফালে ব্ৰঞ্জৰ ওপৰত গ'ল্ড পৰা মানে খাৰু চাৰু আছে বহুত কিবা কিবি আছে আহক দেখক তো ইয়াত ধুনীয়াকৈ বায়ে উলিয়াই দিছে একদম এইবিলাক ব্ৰঞ্জৰ ওপৰত গ'ল্ড এতিয়া এইবিলাক এইকেইটা কি বুলি কয় কি নাম দিছে কি এইটো বালা হয় বালা তোমাৰ ষ্টাৰ্টিং প্ৰাইচ হ'ল 35000 খাৰুটো ভাল লাগিছে চিম্পলত কিবা এটা কিমান হয় এইটো এইবিলাক তোমাৰ 14000 আহি যাব মোৰ বাজেটৰ বাহিৰত আৰু 3000 ক'ত পাম 3000টো নাপাম চাগে ন 3000 নাপাবা তুমি 7000 পাবা 7000 আমাৰ মানে ষ্টাৰ্টিং 7000 এইটো পাই যাবা ন হয় হ'ব এইফালে দেখা পাইছে আঙুঠিটো মোৰ আঙুলিত মানে বহুত সৰু হৈছিলে ৰঙা পৰি গৈছে তথাপিতো এইটোৱে লৈ যাম ডাঙৰ কৰি হাতুৰি মাৰি হ'লেও লৈ যাম দাদা দি আছো দি আছো হ'বনে এতিয়া মোৰ হৈ যাব এবাৰ চাকচোন দিয়ক কৰিয়া অলপ দিম হ্যাঁ অলপ দিম নেকি মোৰ কাৰ্তিক দা বহুদিন পিছত লগ পালোঁ আৰু বাজনীয়ে কৈছিলে ই এম আই এভেইলেবল হৈছে ৰত্নাঞ্জলি ই এম আই চিষ্টেম এভেইলেবল নেকি পুৰা আকৌ ই এম আইটো আপোনাৰ ষ্টাৰ্ট হৈছে যে বহুত আমাৰ ফোন কলচ আহে তো ই এম আইৰ কাৰণে তো যোনে ৱেইট কৰি আছিলে তাৰ কাৰণে ভাল খবৰ এতিয়া আপুনি আহিব পাৰে আহি ই এম আইত গোল্ড লৈ যাব পাৰিব যদি ইয়াৰ পৰা কিনি লৈ যায় তেতিয়াহ'লে আকৌ চেল কৰিব পাৰিবনে ইয়াতে হয় ইয়াতে আহিলে চেলো কৰিব পাৰিব বা কাৰোবাৰ যদি পুৰণা ফোন আছে ইয়াতে আহিলে চেলো কৰিব পাৰিব আৰু প্লাছ আপোনাৰ এক্সচেঞ্জো কৰিব পাৰিব এক্সচেঞ্জো কৰিব পাৰে আমাৰ এইটো গোল্ড টেষ্টিং মেচিন হয় আৰু কি কি আছে লোনৰ সেইটো সুবিধাটো আছে
আছে কারবার যদি গোল্ড লোন লোয়া আছে তো আমার ইয়াতে আহিলে হে গোল্ড লোনটো আপনি রিলিজ করিবলে আমি সহায় করো কৃষ্ণা ডায়মন্ড যেটো আপনি দেখালে এটো আপনার মানে 50,000 এর ভিতর থালে আপনার 3% ডিসকাউন্ট আছে অন এমআরপি আর আপনার 50 পড়া 1 লাখ লৈ হলে 5% ডিসকাউন্ট আছে অন এমআরপি আর বাকি ধন্যবাদ।